Hello friends, dupoya bhathas banabole loisu bhabisu blog blog eta arambho koridu akhomia thali aru aji kintu ami mas banam de moi sage mas bona apnalok dekhuai nai neki ekebai ni banam aru ekun nai ya mas anile hak anibo gosu hak nepale dhonia on anile moi te habse ini kon bilahi alu dipini normal ke aru ini mane simple ke okon man masor kari type banam dhonia thakile bhal lage nai athia to tani ke banam aru তাপাসত প্রথম মাছখিনি এটা মই ফ্রাই কৰো ডালিটো পাতি দিও আৰু ভাত মানে আৰু এনেকে তেনতে আৰম্ভ কৰো ভিডিওটো কেৰাহীখন পাতি এলো কেৰাহী মে তেল ডাল লেতা হে তাৰপাছত মাছত মই কি দিক ক বহুত পেটু খাবলৈ মন গৈছিল না এইবিলাক এনে তাতে লাগি অহা হে পেটু খাবলৈ বিয়ান মন গৈছ আজি দেখিব তাতে কোনবাই ইউটিউবৰ ভিডিও এটাত শর্টস দেখিছ তাই মাছৰ তো বনাইছে কম বিলাহী আলু বনাইছে মই আজি কম বিলাহী আলু মেদি গ কাবাক বনাই খোৱা দেখিলে মন যায় কিন্তু মই আজি শাক বনাম হে ভাবিছিল শাকটো নহল আৰু নালাগে দিয়ক দুবা দুবা হাজ এতিয়া আপোনাৰ এয়া কৈ যাব নালাগে আপোনাৰ যাব হৈ গ'ল দুটা বজাত ফ্লাইট দি দিয়া হে এটা বাজিলে ৰাতি কাৰণে কি খোৱাম আলহী আলহী কে লিয়ে কিয় লাগেগা আহি পালিহে নেকি আছো দে মই আহি গৈ আছো জলকীয়া দি দিম লাষ্টত গলে দুটাত পাই যাব লাগে চাগে ওলাওঁতে আধা ঘণ্টা লাগে অকণমানো বেছি নালাগে খাই লৈ যায় ভাগে সেই দুপৰীয়াখনত ভিৰ নাথাকে মোৰ ভোক লাগিছে দে মই বোলো খাই দিম ইয়াত খাওঁ খাওঁ লাগি আছে খাইছোঁ আকৌ কালি ৰাতি আমি এতিয়া কাচকল দালি খাইছোঁ দালিত মই হেৰি দি দিওঁ ঔটেঙা দি দিওঁ নৰসিংহ আনিছিলে নৰসিংহ পাত দি দিম লাষ্টত আজি মই ভিডিঅ'টোত মানুহজনীয়ে নৰসিংহই দিছিলে ভুজলিকাটো বৰ ভাল কাম কৰিলে দেই মাই গড পাঁচ টুকুৰা যেনে তেনে পাঁচ টুকুৰা এৰুৱালোঁ দেই মই এয়াই দি দিওঁ তেল গৰম হৈ গ'ল পাঁচ টুকুৰা ঔটেঙা দালিত দি দিয়া হ'ল ঔটেঙা এণ্ড নিমখ মানুহ নাথাকিব নহয় কোনে বনাই খোৱাব মোৰ সিহঁতৰ ৰান্ধনি থাকিব জানো ৰাতিলৈ ভাগৰে যদি আমি ইয়াৰ পৰা খানা পিকনিক পঠিয়াব লাগিব
ফুৰিম বুলি জছতে আহিব ন ফ্লাইটতহে ফ্লাইটত আৰু ক'ত থাকিব লাগিব ঔটেঙা দালি ঢাকনি এখন মাৰি দিম মাছ ফ্ৰাই কৰি থাকোঁতে সেনেকৈ খাবলৈহে বেছি ভাল লাগে তো আজি বাৰু ধনিয়া নাই মই ইয়াতে হেৰিয়ে লৈ লৈছোঁ নৰসিংহ পিঁয়াজ জলকীয়া এইডোখৰ খাওঁ মই এখেত গ'ল আজি দাদা বৌহঁত আহিছে মানে মোৰ ননদৰ ঘৰত পূজা এটা আছে পূজা নহয় আৰু হাউচ ৱাৰ্মিং পাৰ্টি আছে তো তালৈ তাৰমানে নিমন্ত্ৰণ কৰিছে আমাৰ গুৱাহাটীৰ পৰা এখেতৰ ককায়েকহঁতো আহিছে বৌয়ে তেওঁ আনিব গৈছে ইয়াৰপৰা আৰু মই এইফালে মাছটো অকলে অকলে খোৱা আজি তাৰমানে মোৰ বিৰাট মাছ খাব মন গৈছিলে ক'ব নোৱাৰোঁ সেইতে সেই লাষ্ট এবাৰ যে দেখাইছিলোঁ মাছ খোৱা ডাঙৰ ডাঙৰ যে কিবা কুহি মাছ মই যে আনিছিলে সেয়াই লাষ্ট খোৱা তো সেইকাৰণে মই ৰ'ব পৰা নাই খাই দিওঁ ইয়াতে এটা বস্তু কমি আছে অকণমান নেমু দি ল'ব লাগিব পূৰা ভালকৈ খাওঁ আৰু কেতিয়াবা যে খুব ভাত খাবলৈ মন যায় আজি মই সেই খুব ভাত খাবলৈ মন গৈ আছে তাৰমানে নেমু তো এতিয়া ৰাতিকৈ আমাৰ ঘৰত আজি আলহী আহিব ভাত খাবলৈ দাদা বৌহঁতক ৰাতি খাবলৈ মাতিম মানে সিহঁতি এতিয়া সিহঁতৰ ঘৰত যাব মোৰ ননদৰ ঘৰলৈ যাব এতিয়া এয়াৰপৰ্টৰ পৰা ৰাতি সাজ ইয়াতে খাবলৈ মাতিম ভাবিছোঁ কালিতো খুব হেৰিয়া আছে পাৰ্টি মিণ্ট্ৰাত বহুত কিবা কিবি অৰ্ডাৰ কৰি থৈছিলোঁ কিবা কিবি আহি আছে এটা আহিলে এইমাত্ৰ দেখাওঁ ৰ'ব কি আহিছে একেলগে চাওঁ কিবা কিবি মানে ইমিটেশ্যন জুৱেলাৰি এডাল খাৰু সৰু হৈ গ'ল চব চাইজটো নাজানিলোঁ খোলাই ভাল সৰু হৈ গ'ল খাৰু অৰ্ডাৰ দিছিলোঁ এইটো কিন্তু নহ'ব মাছ ফ্ৰাই হৈ গ'ল থাকি যোৱা তেলখিনিতে বনাওঁ আৰু মই দুপিচ মাছো খাই ল'লোঁ ইতিমধ্যে দালিটো মোৰ বইল হৈ গ'ল তো দালিও মই তেল মাৰিম এইফালে মাছ থাকি যোৱা তেলখিনিতে কৰি দিওঁ প্ৰথম মই আলু ফ্ৰাই কৰি লওঁ আলু মই কটাই নাই ৰ'ব মই গেছটো অফ কৰি থৈছোঁ বাৰু তেখেতে আহি খাইহি নে নাখাইহি জানো দাদা বৌহঁতৰ লগত মণিহঁতৰ ঘৰতে খাই দিয়ে নেকি কি কৰোঁ জানো দাইলটো বেছিয়ে হ'ল যদি এখেতে নাখায় বহু নষ্ট হয়ও আমাৰ ঘৰত থাকি গ'লে মানে বস্তুবিলাক খাবলৈ চবেই বেয়া পায় তাৰমানে মাইনাকেইটাইতো আগবেলা ভাতকেইটা পাছবেলা যদি দিওঁ পুৰণা ভাত না নেখায় একদম গৰম গৰম দিব লাগে অকণমান কেইপিচমান ফুল বনাওঁ ধনিয়া আহি গ'ল ফ্ৰণ্টত আমাৰ এই বুঢ়া মানুহজনে শাকৰ বজাৰখন নিয়ে যে তো তেওঁ তাৰমানে নিছিলে এতিয়া মায়ে ল'লে একদম ধনিয়া পিঁয়াজ এটা কাটি লওঁ নহৰু কেইফুটামান দি দিম অকণমান ধনিয়া হেৰি দি দিম সৰিয়হ দি দিম বেছি কিবা কিবি নবনায় আৰু থাকিলে বনাবলৈ মন যায় এতিয়া নাই খাই নে নাখায় ঠিকনা নাই টেঙাটো সেয়া দুবিধ টেঙা হৈ গ'ল দাইলতো ঔটেঙা দি দিলোঁ মাছতো এতিয়া বিলাহী দিম দিয়া হ'লে ভাল আছিলে দাইলত হ'ব আৰু যি হ'ল ফ্ৰাইছ জায়গা আলু তাহাঁতে আলু কিপিচ ফ্ৰাই কৰি নমাই থ'ম নে কি কৰোঁ নালাগে পিঁয়াজ দি দিওঁ সৰিয়হ অকণমান দি দিওঁ প্ৰথমতে গ'ল বগা সৰিয়হ কেইটামান তাৰপাছত গ'ল পিঁয়াজ তাৰপাছত দিম থেঠা দি লোৱা তিনিফুটা নহৰু গোটেই ইয়াতে দি দিয়া হ'ব আলু তেলটো বেছি হ'ল তেল বেছি হৈ গ'ল ৰাইচ এফালে দালি ইমান তেল বেছি দেখিছোঁ অকণমান কমাই লওঁ গাটো বেয়া লগাতকৈ তেলখিনি অকণমান কমাই থওঁ ইমান বেছি হৈ গ'ল নহয় দুপিচ মাছে বনাম তিনি পিচ মাছ হৈ গ'ল বাকীখিনি ফ্ৰাই থাকিব
আজিকালি খোৱা হৈছে দেই প্ৰায় মাছ আগতে এই কি জোল মাছ আগতে ইমান নেখায় সিহঁতে কম বা কণ বিলাহীকেইটা দি দিওঁ তাকে তাকে বিলাহীকেইটা দি দিওঁ কণ বিলাহী আলু দি লাম মানে সিহঁতে নেখায় কম কম লাগিছে কিন্তু মাইনাকেইটা আলু নেখায় কিজনীয়ে খাব ময়ো দুপিচ মানে খাম ইমান নেখাওঁ আৰু কম হ'লেও বেছি হ'লে মানে বনাব হালধি দিয়া হয় নাই হালধি দি দিওঁ মোৰ বিলাহী নিমখে দিয়া নাছিলোঁ নিমখ দিছে বিলাহীকেইটা গলি গ'ল আলু সিজি গ'ল পানী অলপ দি দিওঁ উতলা পানী একদম দি দিছোঁ পানী উতলক অলপ পাছতে মাছ দিম মাছটো উতলিবলৈ দিম বৰ্তমান কিন্তু ঢাকনখন মাৰি দিওঁ ভাবিছোঁ দাইলখিনি তেল মাৰি লওঁ বৰিং হৈছে নেকি বাৰু ভিডিঅ'বিলাক অকল ৰেচিপি ভিডিঅ' বনাই আছোঁ নিজৰো কিবা মানে লাগিছে অকল ভাত বনোৱাকৈ দেখাই আছোঁ ভাত বনোৱাকৈ দেখাই আছোঁ চাই থাকক আৰু ভাত বনোৱাকৈ ত' কাইলৈ পূজাত গ'লে বাৰু অকণমান লং ভিডিঅ' এটা আনিবলৈ চেষ্টা কৰিম কিন্তু ভইচ অভাৰ দিব লাগিব পূজাত আৰু ক'ত কথা পাতি পাতি কৰিব ফেমিলি মানুহৰ মাজত ভাল নালাগিব তথাপিও লং ভিডিঅ' এটা আনিবলৈতো কাইলৈ মই পূৰা চেষ্টা কৰিম ইমান দূৰ হওঁকৈ সফল নাজানো কিন্তু চেষ্টা অটুট ৰাখিম ইয়াত এতিয়া মই দিম পাঁচফোৰণ আৰু নহৰু মাছখিনি এয়া পূৰা উতল আহিলে এতিয়া মাছ দি দিওঁ ইয়াতে মই এপিচ এটা খায়নে নেখায় এটাহে নে নাহে দুপিচ আৰু এপিচ দি দিওঁ মা মোলৈ আৰু এখেতলৈ দিছোঁ তেওঁ আহে নে নাহে খাব নে নাখায় গমেই পোৱা নাই কাৰণ দাদাহঁতৰ লগত ভনীয়েকৰ ঘৰত সোমাই দিলে তাতে খাই আহিবও পাৰে তথাপি আৰু তিনি পিচ দি দিছোঁ অকণমান উতলা হওক তাৰপিছত নমাই পিনি ধনিয়া দি দিম অলপ মাছ দিয়াৰ পাছত উতলা হওক তাৰপাছতহে ধনিয়া এটা আকৌ দি দিছোঁ ঢাকনি আৰু একেবাৰে চিম্পল মই দেখাই আছোঁ এনেই জাষ্ট খালি পাকঘৰত সোমাই কিনো কৰি আছোঁ কথা পাতি পাতি বনাই আছোঁ নিচিনা হৈছে তেল দি দিছোঁ ইয়াতে নহৰু আৰু পাঁচফোৰণ দিম মই বেছি তেল দিয়া নাই দাইলটোত দাইল বহুত হৈ গ'ল ঘৰখনো চিজিল কৰিব লাগিব আলহী আহিব ন যিমান যি হ'লেও আলহী বুলি ক'লে অকণমান ঘৰখন চিজিল কৰিব লাগে অকলে মই সোমাব নালাগে ইয়াত থাকিলে মানে ভালেই লাগে লগে ভাগে কৰা হয় কিন্তু এতিয়া বাৰু সেই এয়াৰপৰ্ট গ'ল কাৰণে মানুহজন নাই আদাৰৱাইজ উইকেণ্ডত আহিলে চিধা পাকঘৰতে সোমায় তাকো চিঙিবলৈ কয় তেওঁ কৰে চব বাচন চাচন ধোৱা বেয়া পায় তাৰমানে আগতে দেউতা থাকোঁতে একো নকৰে আৰু যিজনে কৰি থাকে যে নোসোমায় তাৰমানে সেইবিলাকত দেউতা থাকোঁতে নিজৰমতে কৈ থাকিবলৈ দিয়ে এতিয়া মাক দেখি তেওঁ তাৰমানে বেয়া হৈ আছে নহৰু দি দিলোঁ পাঁচফোৰণ অকণমান হালধি দি দিয়া যাওঁ ইয়াৰ পৰা দি দিম মই প্ৰথমতে ঔটেঙাখিনি দিলোঁ এইখিনি চব্জি ৰাস্তাই গৈছিলে বুঢ়া মানুহ এজন যায় তেওঁৰ পৰা মায়ে ৰাখিলে 100 টকাৰ তাৰপৰা কেইডালমানটো ধনিয়া লৈ লওঁ এখেতে ধনিয়া এতিয়া আনিবলৈ কৈ থৈছিলোঁ মাংস আনোতে আনিলেও হ'ব ঠিক আছে তেন্তে লাষ্টত ধনিয়া কাটি দিওঁ কেঁচা জলকীয়া দুটা ফালি ফালি দি দিওঁ হৈ যাব এয়া আজি পূৰা কাটি দিছোঁ দেই পানীতে মই নমাই দিম এয়া হৈ গৈ মোৰ মাছৰ কাৰী ৰেডি
तैयार हो गया है मेरा फिश करी कौन बिलाही आलू और धनिया दिया धनिया लगे से ना भले हम टेस्ट दालि टेगा दालि क्या भात तो पाती दी आई एम डन ऑफ कर दिया है मैंने फिश करी ढक्कन लगा दिया है इसको भी ऑफ करना होगा पहले अकमान उतरा हक আৰু কেইটামান পাৰ্চেল আহি পালে সেইকেইটাও দেখাই দিওঁ কাপ প্লেট অৰ্ডাৰ কাপ অৰ্ডাৰ দিছিলোঁ প্লেট নহয় মোক এখনমান মানে হেৰি চিৰামিক প্লেট মই অৰ্ডাৰ কৰিছিলোঁ আগতে আছে তো তাৰ লগত বোলো কেইটামান কাপ লাগে চিৰামিক কাপ তেনেকুৱা অৰ্ডাৰ কৰিলোঁ কিন্তু সেইটোৱে যেন লাগিছে ফ্ৰেজাইল বুলি লিখা আছে প্লেট ক্ৰাফ্টৰ হয় লাগিছে ধুনীয়াই দেই কাপকেইটা এইকেইটা হয় सिंपल है व्हाइट कप आलो ये लगे के और मैं कप बिल भल अपना कलर धुरी जाए पुराना हम मैं अब लेतेरा लेतेरा लगे जोने कटाम नतुन किनिल कटामान उलिये थो चार उलिये थो কাপ প্লেট কি বুলি কয় হেৰিখিনিও গ্লাছ কেইটামানো উলিয়াই থ'ব লাগিব বস্তু থ'বলৈ জেগা নাই মই কৈছোঁ নাই সেইকাৰণে মানে কিনাও নহয় কিনিলেও থ'বলৈ জেগা নাই কিছুমান বস্তু এই ওপৰত উঠি গ'ল যে উলিয়াব নোৱাৰিলোঁ আকৌ কিনিব লগা হৈছে ভালকৈ পাকঘৰটো কিচেনটো চিজিন হ'লে ভাল হ'ব ইয়াত এইটো মই অকণমান চাউথ ইণ্ডিয়ান এইটো কি আহিলে কিবা এটা ফ্ৰী এইটো কিবা প্লামৰ ৰেনেৰ আপোনাৰ পাৰফিউম হয় মই পাৰফিউম একেবাৰে নলগাওঁ বেয়া নহয় দেই এইটো তাৰমানে হেৰি টেষ্ট টেষ্ট কৰিবলৈ কাৰণে দিছে বেয়া নহয় ভালেই ৰেনেৰ পাৰফিউম হয় আৰু এনেই মানে লিপ বাম এটা দিছিলোঁ লিপ টিন তাৰ লগত এইটো ফ্ৰী আহিছে তেতিয়া নাহিলে আকৌ এতিয়া আহিছে দেউতা মামা কোৱা না মোৰ গাইজৰ কাৰণে কোৱা ফ্ৰেণ্ডছৰ কাৰণে কি লাগিলে এই আমাৰ ফিছ কাৰী আছিলে এই আমাৰ ঔটেঙা দাইল মোৰ ল'ৰাকেইটাই ভাল পাইছে মোক আৰু কি লাগে আৰু খাওঁ তেন্তে আমি ফ্ৰেণ্ডছ চাওঁচোন কি হয় ভিডিঅ'টো বাৰু এইখিনিলৈকে চাওক আপোনালোকে ভাল খাই আছোঁ আমি কি ল'বা এতিয়া মাছৰ জোল তাক আৰু ল'লে পায় ল'ৰাটোৱে বিৰাট ভাল পাইছে হেনো খাই পূৰা কণ বিলাহী দিয়া যে ধুনীয়া টেঙা হৈছে এইটো মানে খট্টা হৈছে হা আজি ৰিভিউ নিদিয়া মানুহটোৱে কি দিছা মাছত এ ইতিমধ্যে ৰাতি সাজৰ কাৰণে যিহেতু আলহী আহিব মই সব ৰেডি কৰি থৈছোঁ আহিলে পুৰা বাৰী খাবলৈহে দিম আৰু এয়া মাটন কাৰী বনালোঁ একেবাৰে চিম্পুলকৈ বনাইছোঁ যদিও বাৰু অকণমান দৈ এড কৰি পিনি বনালোঁ ভাল হৈছিলে হেনো টেষ্ট লাগিলে বুলি কৈছে সবে দাংবডি ভাজি কিজানি কোনোবা মাংস নোখোৱা আহে বেছি একো বনোৱা নাই জাষ্ট দাংবডি ভাজিয়ে বনাই দিছোঁ মাংস নোখোৱাৰ কাৰণে আৰু নেমু ভোট জলকীয়া লগত তিয়ঁহ আৰু তলত বাদামৰ চাটনি মোৰ ফেভৰেট আৰু এয়া নৰসিংহ দি ফুৰণ মৰা দালি